পৰা এই মুহূৰ্তত এটা অতি গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছো। অসম আৰক্ষীৰ হাজাৰ হাজাৰ খালী পদৰ বাবে আবেদন কৰাসকলৰ বাবে এই মুহূৰ্তত জৰুৰী খবৰ ৰাখিছে, কিন্তু 20 ফেব্ৰুৱাৰীৰ পৰা অসম আৰক্ষীৰ লিখিত পৰীক্ষা অনুষ্ঠিত হ'ব। টুইটযোগে অসম আৰক্ষীৰ সঞ্চালক প্ৰধানগৰাকীয়ে ঘোষণা কৰিছে, সময়সূচী প্ৰকাশ কৰা হৈছে কোন কোন জিলাত অনুষ্ঠিত হ'ব, সেই পৰীক্ষাৰ তালিকাও ইতিমধ্যে প্ৰকাশ কৰা হৈছে। সবিশেষ টাইমটো দৰ্শকসকলৰ বাবে লৈ ৰাখিছো। এই মুহূৰ্তত সবাতোকৈ জৰুৰী খবৰ, অসম আৰক্ষীৰ লিখিত পৰীক্ষাক লৈ ৰাখিছে জৰুৰী নিৰ্দেশনা। লিখিত পৰীক্ষাৰ সময়সূচী প্ৰকাশ কৰা হৈছে, তাৰিখ প্ৰকাশ কৰা হৈছে, আৰু সবিশেষ খবৰ এই মুহূৰ্তত আমি লৈ ৰাখিছোঁ যে 20 ফেব্ৰুৱাৰীৰ পৰা অসম আৰক্ষীৰ লিখিত পৰীক্ষা অনুষ্ঠিত হ'ব। অহা ফেব্ৰুৱাৰী মাহৰ 20 তাৰিখৰ পৰা লিখিত পৰীক্ষা অনুষ্ঠিত হ'ব। যিসকলে আবেদন কৰিছিল তেওঁলোকৰ বাবে জৰুৰী খবৰ, কিয়নো প্ৰকাশ পালে পৰীক্ষাৰ সময়সূচী। সময়সূচী প্ৰকাশ কৰিছে ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে। টুইটযোগে সময়সূচী ঘোষণা কৰিছে আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি বসন্তই। আমি সেই জৰুৰী খবৰ এই মুহূৰ্তত জনাই আছো যে 20 ফেব্ৰুৱাৰীৰ পৰা পৰীক্ষা অনুষ্ঠিত হ'ব, সময়সূচী প্ৰকাশ কৰা হৈছে, আৰু সবিশেষ এই মুহূৰ্তত জনাব বিচাৰিছোঁ যে কোন কোন জিলাত পৰীক্ষা অনুষ্ঠিত হ'ব। তাৰ জিলা কেইখন হৈছে তিনিচুকীয়া, তেজপুৰ, যোৰহাট, ডিফু, শিলচৰ। আন কেইবাখনো জিলাত পৰীক্ষা অনুষ্ঠিত হ'ব, সেয়াও আমি এই মুহূৰ্তত জনাব বিচাৰিছোঁ। তিনিচুকীয়া, তেজপুৰ, যোৰহাট, ডিফু, শিলচৰ। ইয়াৰ উপৰি গুৱাহাটী, বঙাইগাঁও, কোকৰাঝাৰ, নগাঁও, হাফলঙত অনুষ্ঠিত হ'ব অসম আৰক্ষীৰ লিখিত পৰীক্ষা। সময়সূচী প্ৰকাশ কৰা হৈছে, কনিষ্টবল পদৰ বাবে 20 ফেব্ৰুৱাৰীত লিখিত পৰীক্ষা অনুষ্ঠিত হ'ব। ফেব্ৰুৱাৰী মাহৰ 20 তাৰিখে কনিষ্টবল পদৰ বাবে লিখিত পৰীক্ষা অনুষ্ঠিত হ'ব। পৰীক্ষাৰ সময় প্ৰকাশ কৰা হৈছে যে 20 ফেব্ৰুৱাৰী দিনৰ 11 বজাৰ পৰা 1 বজালৈকে অনুষ্ঠিত হ'ব পৰীক্ষা। ক্ষমা কৰিব, এই মুহূৰ্তত আমি সময়টো কিছু খেলিমেলি হৈছে যে 11 বজাৰ পৰা 1 বজালৈ পৰীক্ষা অনুষ্ঠিত হ'ব। 27 ফেব্ৰুৱাৰী AISFৰ বেটেলিয়ন কনিষ্টবলৰ পৰীক্ষা অনুষ্ঠিত হ'ব 27 ফেব্ৰুৱাৰীত। দিনৰ 11 বজাৰ পৰা 1 বজালৈকে পৰীক্ষা অনুষ্ঠিত হ'ব। April 24 10 বজাৰ পৰা 12 বজালৈ, অৰ্থাৎ দিনৰ 10 বজাৰ পৰা 12 বজালৈকে SI পদৰ পৰীক্ষা অনুষ্ঠিত হ'ব। পুৱা 10 বজাত পৰীক্ষা অনুষ্ঠিত হ'ব আৰু দুপৰীয়া 12 বজাত পৰীক্ষা শেষ হ'ব। 24 April হ'ব SI পৰীক্ষা। আনহাতে 27 April ABUB পদৰ বাবে পৰীক্ষা অনুষ্ঠিত হ'ব। দিনৰ 2 বজাৰ পৰা 4 বজালৈকে অনুষ্ঠিত হ'ব পৰীক্ষা 27 April দিনৰ 2 বজাৰ পৰা 4 বজালৈকে পৰীক্ষা অনুষ্ঠিত হ'ব। আমি এইখন জাননীখন দেখুৱাই আছো আৰক্ষী সঞ্চালক প্ৰধানৰ ফালৰ পৰা। এই জাননী প্ৰকাশ কৰা হৈছে টুইটযোগে আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি বসন্তই জাননীখন প্ৰকাশ কৰিছে। আমি প্ৰাইমেটৰ দৰ্শকসকলক জনাই আছো এই মুহূৰ্তত যে পৰীক্ষা কেতিয়াকৈ অনুষ্ঠিত হ'ব, পৰীক্ষাৰ সময়সূচী ইতিমধ্যে প্ৰকাশ কৰা হৈছে। 20 ফেব্ৰুৱাৰীৰ পৰা পৰীক্ষা অনুষ্ঠিত হ'ব, 20 ফেব্ৰুৱাৰীৰ পৰা 24 April পৰ্যন্ত এই পৰীক্ষা চলিব, আৰু কোন কোন তাৰিখত পৰীক্ষা অনুষ্ঠিত হ'ব সেয়াও আমি ইতিমধ্যে জনাইছোঁ যে 20 ফেব্ৰুৱাৰীৰ পৰা পৰীক্ষা অনুষ্ঠিত হ'ব। পৰীক্ষাৰ সময়সূচী ইতিমধ্যে ঘোষণা কৰা হৈছে, কোনকেইখন জিলাত পৰীক্ষা অনুষ্ঠিত হ'ব তাৰ তথ্য ইতিমধ্যে প্ৰকাশ কৰা হৈছে। আমি জনাইছোঁ যে 20 ফেব্ৰুৱাৰীত কনিষ্টবল পদৰ বাবে পৰীক্ষা অনুষ্ঠিত হ'ব, আৰু দিনৰ 11 বজাৰ পৰা দুপৰীয়া 1 বজা পৰ্যন্ত কনিষ্টবল পদৰ বাবে 20 ফেব্ৰুৱাৰী দিনা পৰীক্ষা অনুষ্ঠিত হ'ব। ইয়াৰ উপৰিও 27 ফেব্ৰুৱাৰীত AISF কনিষ্টবল পদৰ বাবে পৰীক্ষা অনুষ্ঠিত হ'ব, 24 April SI পদৰ বাবে পৰীক্ষা অনুষ্ঠিত হ'ব 10 বজাৰ পৰা, পুৱা 10 বজাৰ পৰা দুপৰীয়া 12 বজালৈ। আনহাতে কনিষ্টবলৰ পৰীক্ষা অনুষ্ঠিত হ'ব 24 April দিনৰ 2 বজাৰ পৰা 4 বজা পৰ্যন্ত। আমি জিলাকেইখনো ইতিমধ্যে উল্লেখ কৰিছোঁ, সেই জিলাকেইখনত পৰীক্ষা অনুষ্ঠিত হ'ব, তাৰ তালিকা ইতিমধ্যে প্ৰকাশ কৰা হৈছে, আৰু এই জাননীখন
অসম আৰক্ষীৰ সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি বহন্তই ইতিমধ্যে টুইটাৰযোগে প্ৰকাশ কৰিছে।